Hello, hello. Aidal, dekhi se aidal, aidal, aidal. Kiman mosto sak bandar do. Dekha paise ni apna lagay. Hoyo camera apna lagay horror horror dekha babo paray. Idu sak kena kar rokhiya se. Wow, kanthia koi idu sirhi idu. Dekhi se idu idu sak. Boy lagi se idu kani atu jaago. Thik na mobile subal kai lo jabo paray. Oscar de bondo call. Bahu dino murat aku ahilu apna lagay mazalo yaro goya su itia ami. দেৰগাঁও লৈ ইটাঘাটৰ সেই যি নামবৰ হাবি অংশটো সেই অংশত আমি এতিয়া বৰ্তমান থিয় হৈ পেলাই অলপমান ভাগৰ জিয়ালিছোঁ এইটো কাৰণে যে ঘৰৰ পৰা একে লেঠেৰি আহিয়ে আছোঁ ইফালে এখন পতাকা আমাৰ জাতীয় পতাকা ইয়াতে থিয় হৈ আছে এইটো কাৰণে চাগে সম্ভৱ কোনো ব্যক্তিয়ে যেতিয়া পৰি থকা দেখা পাইছিলে আৰু সেই বাৰীপাৰত থিয় কৰি ৰাখিছে যিহেতু আমাৰ জাতীয় পতাকাখন অপমান হয় মাটিত পৰি থাকিলে তো কোনো সচেতন ব্যক্তিয়ে হয়তো চাগে ইয়াতে পৰি থকা দেখা পোৱা পাছত এইখন পতাকাখন ধুনীয়াকৈ ইয়াতে থিয় কৰাই ৰাখিছে বাৰী এপাৰত সানি পেলাই দিছে আপোনালোকে যদি জানে জনাব আমি নাম্বৰ হাবি পাৰ হোৱা পাছত এখন বৃহৎ চাহপাতৰ বাগান পোৱা যায় এই চাহপাতৰ বাগানখনৰ নাম কি আপোনালোকে জনাব ইয়াতে চাহপাতৰ ফেক্টৰী এটাও আছে বৃহৎ চাহপাতৰ বাগান এইয়া কলম কাটা যেমন তেমন পাতা তোলা বৰৰে দিগদাৰি হেয়া পাতা তুলি আছে এয়া দেখিছে সব পাতা তুলি আছে আৰু এইফালে গৰু চাওক গৰু এয়া চাওক এয়া নেশ্যনেল হাই ৰোডত এয়া গৰু এইটো হ'ল 39 ৰাষ্ট্ৰীয় ঘাইপথ আৰু এয়া গৰু চাওক আৰু এই গৰু মালিকবোৰৰ ওপৰত প্ৰশাসনে ব্যৱস্থা ল'ব লাগে তাৰমানে এই গৰুৱে বহুত আমাৰ মানুহৰ জীৱন কাঢ়ি লৈ গৈছে বহুতৰ ঘৰ উদং কৰি দিছে গৰুৰ এই মাজত থকাৰ কাৰণে হয় এনেকুৱা আৰু এজাক এজাক গৰু যদি ইমান 100, 120, 90, 80 স্পীডত আহি থকা গাড়ী এখনৰ সন্মুখত পৰে তেতিয়াহ'লে হয়তো গাড়ীখনৰ কণ্ট্ৰল কেপাচিটিটো কেনেকুৱা থাকিব নাথাকিব সেই পৰিস্থিতি বা সেই সময়তহে সেই কণ্ডিশ্যনটো বুজা যাব কি হ'ব নহ'ব গোলাঘাট টাউন পাৰ হৈ আহিলোঁ আৰু আপোনালোকে কিবা এটা লক্ষ্য কৰি দেখা পাইছেনে চাওক প্ৰতিখন ঘৰৰ পদূলি মুখে মুখে আগৰ গছৰ পুলি দেখিছেনে চব আগৰ গছ চাওক আপোনালোকে এইখিনি দেখিছে গোটেই আগৰ গছ এইখিনি গোটেই আগৰ পুলি চাওক গোলাঘাট টাউন পাৰ হোৱা পাছতে আমি দেৰগাঁওমুখী যেতিয়া হ'লোঁ হোৱাৰ লগে লগে প্ৰতিখন ঘৰৰ বাৰীতে পদূলি মুখে মুখে গোটেই ঘৰৰ মানে কিনাৰে গোটেই আগৰ গছ চব আগৰ চব এই সেউজীয়া হৈ থকা আপোনাৰ মেক্সিমাম আগৰ গছ এই গোটেই আগৰ চব গোটেই ঘৰ আগুৰি আছে আগৰ গছে তো আগৰ গছ কি কাৰণে লগাইছে আপোনালোকে নিশ্চয় অনুমান কৰিব পাৰিছে ইয়াৰ পৰা কি প্ৰফিট পাইছে নাপাইছে আপোনালোকে নিশ্চয় গম পাইছে নহ'লেনো গোটেই ঘৰ বেৰি বেৰি আগৰ গছ লগাবনে তেওঁলোকে চাওক আমাৰ অহা বহুত বেছি দেৰি হৈছে এইবিলাক যে গাড়ী দেখিছে চব গৈ আছে দেৰগাঁও যি প্ৰশিক্ষণ শিবিৰ আছে প্ৰশিক্ষণ শিবিৰৰ দৃশ্য এয়া চাওক চব ৰেডি হৈ আছে চাৰিওফালে দেখুৱাই দে মানুহে মানুহ এই দেৰগাঁও ঘৰলৈ যাবলৈ গাড়ীয়ে গাড়ী চাওক কি এটা পৰিৱেশ আছে নমাহ দহ মাহ মূৰে মূৰে ঘৰ দেখা পাব বন্ধুসকল তেওঁলোকে যিটো পৰিৱেশত আছে এতিয়া সেই পৰিৱেশটো মই আপোনালোকক দেখুৱাব নোৱাৰিম কিয়নো তেওঁলোকৰ হয়তো বিভাগীয় তৰফৰ পৰা কিবা ৰেষ্ট্ৰিক্টেড থাকিব পাৰে যাৰ কাৰণে মোৰ হয়তো ক'ৰবাত নহয় ক'ৰবাত ভুলভান্তি হৈ যাব পাৰে সিহঁতক দেখুৱালে কিয়নো সিহঁতক খোৱা বোৱা থকা যি পৰিস্থিতিত আছে সেইখিনি মই তেওঁলোকক দেখুৱাব নোৱাৰোঁ বা আপোনালোককো অৱগত কৰাব নোৱাৰিম এইটো কাৰণেই নোৱাৰিম হয়তো মোৰ ক'ৰবাত নহয় ক'ৰবাত ভুলভান্তি হৈ যাব পাৰে যাৰ অপৰাধত মোৰ কিবা শাস্তিও হ'ব পাৰে তো সেইটো কাৰণে মই নেদেখুৱাওঁ আৰু এই ফিল্ডখন দেখা পাইছে এই ফিল্ডখনতে আজি পেৰেড হৈছিল আৰু আমাৰ মামা আহিছিলে সকলোৰে মৰমৰ মামা আৰু মামাই ইয়াতে আহি পেলাই তেওঁলোকক আজি খানা খাবলৈ কাৰণে 5,00,000 টকা অনুদান এটা আগবঢ়াইছে বুলি মই ইতিমধ্যে জানিব পাৰিছোঁ আৰু এনেকৈ তেওঁলোকৰ কেম্পাছটো অলপমান দেখুৱাই দিছোঁ পোনপ্ৰথমে যেতিয়া আমি দেৰগাঁৱলৈ আহিছিলোঁ এই সোঁহাতে থকা ঘৰটোত তেওঁ আছিলে আমাৰ সাধন আছিলে এতিয়া অলপ আগলৈ যাই পেলাই বাওঁহাতৰ ৰুমত তেওঁ থাকে
থাকে। যাব ওলাইছো। ভাইটি ঘর কত আসলে বোলে? দরংত। নাম কি আসলে? রাহুল বিশ্বাস। রাহুল, একদম লগ পাই ভাল লাগিল। এদিনিয়া লগ পাইছো যদিও মানে কিবা পুরোনা পুরোনা আগৰ পৰা লগ পোৱা নিচিনা লাগি আছে। এ ভাইটি ঘৰলৈ যাব পাম বুলি ভাবিছিলে আজি, কিন্তু নহলগৈ। আজি কালিলৈহে চাগে যাব দিব। আৰু মামায়ে বোলে আজি 5,00,000 টকা দি গৈছে সিহঁতৰ খানা খাবৰ কাৰণে। আজি মানে ছাগলীয়ে তাগলীয়ে বেয়াকৈ বজাব আৰু, তো সেইটো কাৰণে থাকি গ'ল। কালিলৈ যাব সিহঁতে, তো আমি গৈ থাকোঁ। বেডিং বটৰবিলাক ল'লোঁ, ঘৰত যাব পাম। ঠিক আছে, এইখন হ'ল দেৰগাঁও, অলপ দেখুৱাই দিছোঁ। তাহ পুৰা বিজি, তাৰপাছত আমি ফটো চটো উঠোৱা তাৰপাছত গৈ আছোঁ। ঠিক আছে, মানে যোৱাকালি আহি পোৱাটো ৰাতি হ'ল 9:30 বাজিলে। তো আন্ধাৰ কাৰণে ৰাতিৰ কাৰণে ক'তো ভিডিঅ' কৰা নহ'ল। ঘৰতো আহি পেলাই আপোনালোক জনোৱা নহ'ল যে আহি পালোঁ বুলি ভালে ভুলে। আৰু এতিয়া আমি নিবেদিতাক পঢ়াই আছোঁ, মোৰ হাত ধোৱাই নাই। এইফালে নিবেদিতাক পঢ়াই থকা হৈছে। নিবেদিতা আছে এক্সাম আজি, আছে জি কে ন, আৰু ছবি অঁকা আছে, হয়নে? তো ভালকৈ দিবা, হয়নে নহয়? ডান্সৰ লগতে পঢ়িব লাগিব ভালকৈ, তেতিয়াহে জীৱনটো ভালকৈ আগবঢ়াই লৈ যাব পাৰিবা, হয়নে? এইফালে অকণমান মাকে কি কৰি আছে, এইয়া মাকে পাচলি কাটিবলৈ ওলাই লৈছে। আৰু যোৱাকালি সেয়া আমাৰ সাধনৰ এইখন ফটো চাই আছে। ইয়াতে সিহঁতৰ বেটছটো আছে, 118 বেটছ, এ বি আৰ চি এছ বেচিক ট্ৰেইনিং। চাই আছে, বেঙেনা আলু ওলাই লৈছে কাটিবলৈ কাৰণে, আধা কাটা কৰিবলৈ থৈ দিছে। সেইখন চাই আছে। সাধনে যোৱাকালি নাহিলে, যোৱাকালি খানা দিয়াৰ কাৰণে থাকিবলগীয়া হৈ গ'ল, নহ'লে আহিলে হয়। তো আজি আহিব। আজি ভিডিঅ'টো ইমানখিনিতে হেক কৰিছোঁ, আৰু এতিয়া আমি যামগৈ। নিবেদিতা পৰীক্ষা আছে, সেয়া নিবেদিতা ওলাই হৈ গ'ল। এতিয়া বাইকত যাম, কাৰণ এনেও আৰু যোৱাকালি অনা বস্তুখিনি এতিয়া নামাব। কি ৰদ দিছে দেই বাবা! এয়া বাইক, এখন বাইক লৈ যাম এতিয়া। নাই, খোলা খোলা হৈ আছে, খোলা হৈ আছে। বস্তুখিনি ওলাই দে পিছফালে, এইখিনি এইটো এটা চুইচটো দি ল, চুইচ দি পেলাই এইখিনি ওলাই ল। হৈ গ'ল, এই ইয়াত আছে ভিতৰত চুইচটো।